আপোনালোক সকলোকে ধন্যবাদ জনালোঁ যে আজি আমি এটা বিষয়ত সংবাদমেল আয়োজন কৰিছোঁ। বিষয়টো হৈছে যে জাতি মাটি ভেটি ৰক্ষা কৰাৰ প্ৰতিশ্ৰুতি দিয়া যিখন চৰকাৰ বিজেপি চৰকাৰ, তেওঁলোকে জাতি মাটি ভেটি ৰক্ষাৰ প্ৰতিশ্ৰুতি দিছে আৰু কথাই কথাই জাতি মাটি ভেটি ৰক্ষা কৰাৰ কথা কয়। কিন্তু আমি দেখা পাইছোঁ যে এইখন চৰকাৰে এপদ এপদকৈ যিবোৰ ৰাজহুৱা সম্পত্তি আছে, যিবিলাক ৰাজহুৱা সম্পদ আছে, এপদ এপদকৈ বহিৰাগত পুঁজিপতি, গুজৰাটৰ ব্যৱসায়িক এপদ এপদকৈ এই ৰাজহুৱা যিবিলাক সম্পদ, এই সম্পদবোৰ পৰ্যায়ক্ৰমে তেওঁলোকে গতাই আছে। বিমানবন্দৰ, তৈলক্ষেত্ৰ গতালে, তাৰপিছত আমি দেখা পাইছোঁ যে চকুৰ আগতেই নগাঁও কাগজ কল, কাছাৰ কাগজ কল কেনেদৰে মৃত্যু হ'ল আমি সেয়া দেখা পালোঁ। এইখন চৰকাৰৰ দিনতেই এই কাৰ্যবিলাক ঘটিছে। শেহতীয়াকৈ আমি দেখা পাইছোঁ যে অসম ৰাজ্যিক পৰিবহণ নিগম, এটা চৰকাৰী নিগম, এই নিগমটোৱেও 200খন তেওঁলোকে যি ইলেক্ট্ৰিক বাছ ইতিমধ্যে আনিবৰ কাৰণে তেওঁলোকে হাতত লৈছে, কিনিছে 200খন ইলেক্ট্ৰিক বাছ, এই ইলেক্ট্ৰিক বাছকেইখন চলাবৰ কাৰণেও বহিৰাগত কোনোবা প্ৰতিষ্ঠানক তেওঁলোকে দায়িত্ব দিছে, তাৰ কাৰণে নিবিদা আহ্বান কৰিছে। তাৰোপৰি পশু চিকিৎসা বিভাগৰ যি ভ্ৰাম্যমান যি চিকিৎসা গোট, এই ভ্ৰাম্যমান চিকিৎসা গোটটো এতিয়া বহিৰাগত প্ৰতিষ্ঠানক বিভাগটোৱে গতাইছে। শেহতীয়াকৈ আমি দেখা পাইছোঁ, আমি খবৰ পাইছোঁ যে যি অসম আয়ুৰ্বেদিক পদাক, এই অসম আয়ুৰ্বেদিক পদাককো বহিৰাগত প্ৰতিষ্ঠানক এই জাতি মাটিৰ ভেটিৰ কথা কৈ থকা চৰকাৰখনে এপদ এপদকৈ এনেদৰে এই সম্পদসমূহ তেওঁলোকৰ হাতত গতাই দিছে। তাৰমানে চৰকাৰে নিজাববীয়াকৈ কৰিব পৰা নাই একো। তেওঁলোকৰ যিটো সফলতা, তেওঁলোকে যি সফলতাৰ যে জয়গান গায়, এইটো কেনেধৰণৰ যে চৰকাৰী যিবিলাক সম্পদ আছে, যিবিলাক ৰাজহুৱা সম্পদ আছে, এই সম্পদসমূহ ব্যক্তিগত প্ৰতিষ্ঠানক তেওঁলোকে গতাই দি তেওঁলোকে বাহ বাহ ল'ব খুজিছে। আজি আমাৰ সংবাদমেলত যিটো বিষয় যে আমি এটা তথ্য সহকাৰে আপোনালোকক এটা বিষয় অৱগত কৰিব বিচাৰিছোঁ যে গুৱাহাটীৰ মাজমজিয়াত থকা, আমিতো ক'লোৱে ইতিমধ্যে যে বিভিন্ন এনেধৰণৰ ৰাজহুৱা সম্পদ চৰকাৰখনে এপদ এপদকৈ বহিৰাগত পুঁজিপতিক তেওঁলোকে গতাই দিলে। কিন্তু শেহতীয়াকৈ গুৱাহাটীৰ মাজমজিয়াত থকা গুৱাহাটীৰ সৌন্দৰ্যৰ আকৰ, গুৱাহাটীবাসীৰ গৌৰৱ, অতি পৰিচিত এটুকুৰা ঠাই দীঘলী পুখুৰী, এই দীঘলী পুখুৰীটো এতিয়া গুজৰাটৰ ব্যৱসায়ীৰ হাতত বিজেপি চৰকাৰখনে গতাই দিলে। গুজৰাটী ব্যৱসায়ীৰ হাতত দীঘলী পুখুৰীটো বৰ্তমান যিখন জাতি মাটি ভেটিৰ বুলি কৈ থকা চৰকাৰ, জাতি মাটি ভেটিৰ ৰক্ষাৰ কথা কৈ থকা যিখন চৰকাৰ, এই চৰকাৰখনে দীঘলী পুখুৰীটো এতিয়া গুজৰাটৰ ব্যৱসায়ীৰ হাতত গতাই দিলে। এই দীঘলী পুখুৰীক কেন্দ্ৰ কৰি যিসমূহ ব্যৱসায় চলি আছিলে, ৰেষ্টুৰাৰ ব্যৱসায়, পাৰ্কখন পৰিচালনা কৰাৰ, তাৰ নৌকা বিহাৰ, এই আটাইবোৰ এতিয়া গুজৰাটৰ এটা প্ৰতিষ্ঠানক 15 বছৰৰ কাৰণে এই চৰকাৰখনে গতাই দিলে। ECHT কংগ্লোমেৰাট প্ৰাইভেট লিমিটেড, মই আকৌ কৈছোঁ নামটো, ECHT কংগ্লোমেৰাট প্ৰাইভেট লিমিটেড নামৰ এই প্ৰতিষ্ঠানটোক, আহমেদাবাদ গুজৰাটৰ এই প্ৰতিষ্ঠানটোক এই জাতি মাটি ভেটিৰ ৰক্ষাৰ কথা কৈ থকা চৰকাৰখনে দীঘলী পুখুৰীটো এতিয়া গতাই দিলে। এই দীঘলী পুখুৰীৰ যি ৰেষ্টুৰা, এই দীঘলী পুখুৰীৰ নৌকা, যি নাও যি তাত চলায়, এই দীঘলী পুখুৰীৰ চাৰিওফালে থকা যিখন পাৰ্কখন, এই পাৰ্কখন এতিয়া কোনে চোৱা চিতা কৰিব, এই পাৰ্কখনৰ লগত জড়িত ব্যৱসায় কোনে কৰিব, ECHT কংগ্লোমেৰাট প্ৰাইভেট লিমিটেড নামৰ গুজৰাটৰ এটা প্ৰতিষ্ঠানে, আৰু এইটো কোনে দায়িত্ব দিলে, এই যে কথাই কথাই জাতি মাটি ভেটি ৰক্ষা কৰাৰ কথা কৈ থাকে এই চৰকাৰখন এতিয়া গুজৰাটৰ প্ৰতিষ্ঠানক এই দীঘলী পুখুৰীটো এতিয়া গতাই দিলে। আগন্তুক আমি যি তথ্য পাইছোঁ যে 15 বছৰ এনেধৰণৰ এটা শ্লেব ৱাইজ 15 বছৰৰ কাৰণে এই প্ৰতিষ্ঠানটোক গতাই দিলে,
আৰু গুজৰাটৰ এই প্ৰতিষ্ঠানটোক 30,12,000 টকা ইতিমধ্যে ফিক্সড ডিপজিট জমা দিবৰ কাৰণে চৰকাৰৰ যি পৰ্যটন বিভাগ আছে, পৰ্যটন উন্নয়ন নিগমে তেওঁলোকলৈ পত্ৰ প্ৰেৰণ কৰিছে আৰু তেওঁলোকক ইতিমধ্যে ইয়াৰ দায়িত্ব দিয়া হৈছে। এতিয়া আমাৰ প্ৰশ্ন হৈছে যে দীঘলী পুখুৰী কেন্দ্ৰিক যিটো ব্যৱসায়, দীঘলী পুখুৰীটোৰ যতনে ৰখাৰ কাৰণে, দীঘলী পুখুৰীটোৰ লগত যি জড়িত হৈ থকা এই কামখিনি কৰাৰ কাৰণে অসমীয়া কোনো উদ্যোগী, অসমৰ কোনো থলুৱা উদ্যোগী এই বিজেপি চৰকাৰখনে নাপালে নেকি? কি কাৰণত অতি সংগোপনে দীঘলী পুখুৰীক এনেধৰণে গুজৰাটৰ প্ৰতিষ্ঠানৰ ওচৰত গতাই দিয়া হ'ল? এই যিটো নিবিদা আহ্বান কৰিলে গুজৰাটৰ প্ৰতিষ্ঠানক দীঘলী পুখুৰী গতাই দিয়াৰ কাৰণে অসম পৰ্যটন উন্নয়ন নিগমে যি এই নিবিদা আহ্বান কৰিলে, এই নিবিদাৰ কথা অসমৰ বহুত থলুৱা ব্যৱসায়ী, থলুৱা যি উদ্যোগী, তেওঁলোকে কিন্তু ভুকে নাপালে, গমেই নাপালে। অতি সংগোপনে এই কাম কৰা হ'ল আৰু এই যিটো টেণ্ডাৰ প্ৰক্ৰিয়া আছিল, মাত্ৰ দুটা প্ৰতিষ্ঠানেহে এই টেণ্ডাৰ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছিল। এম্ফিটাইট বুলি এটা প্ৰতিষ্ঠান, এম্ফিটাইট চাঞ্চি প্ৰাইভেট লিমিটেড আৰু যিটো প্ৰতিষ্ঠানক ইতিমধ্যে দিয়া হ'ল ECHT কংগ্লোমেৰেট প্ৰাইভেট লিমিটেড, এটা হ'ল আহমেদাবাদৰ, এটা হ'ল মহাৰাষ্ট্ৰৰ, গুজৰাটৰ এটা, মহাৰাষ্ট্ৰৰ এটা, এই দুটা প্ৰতিষ্ঠানেহে এই নিবিদাত অংশগ্ৰহণ কৰিছিল। অথচ এটা টেণ্ডাৰ প্ৰক্ৰিয়া হ'ব লাগিলে দুটা পাৰ্টিৰ মাজত কেতিয়াও টেণ্ডাৰ হ'ব নোৱাৰে। কিন্তু দুৰ্ভাগ্যজনক কথা যে এই যিটো দীঘলী পুখুৰী কেন্দ্ৰক কৰি যি এখন ৰেষ্টুৰা চলি আছিল, যি নাও পৰিচালনা কৰিছিল, এই নাওকেইখন আগতে বিভাগে নিজেই, পৰ্যটন বিভাগে নিজেই চলাইছিলে। ৰেষ্টুৰাখন আৰু পাৰ্কৰ কামখিনি এগৰাকী উজান বজাৰৰ অসমীয়া ল'ৰাই কৰি আছিলে। কিন্তু আজি এই দীঘলী পুখুৰী কাৰ হাতলৈ গ'ল? গুজৰাটৰ ব্যৱসায়ীৰ হাতলৈ গ'ল। আজি ৰেষ্টুৰাৰ ব্যৱসায় আৰু হোটেল ব্যৱসায়, ইভেন পৰ্যটন ব্যৱসায়ত অসমীয়া বহু উদ্যোগীয়ে কিন্তু নাম কৰিছে। অসমৰ থলুৱা উদ্যোগী তেওঁলোকে আত্মপ্ৰকাশ কৰিছে পৰ্যটনৰ ক্ষেত্ৰখনত, হোটেল আৰু ৰেষ্টুৰাৰ বিজনেছত। কিন্তু আজি গুজৰাটৰ এটা প্ৰতিষ্ঠানে সাধাৰণ দীঘলী পুখুৰী কেন্দ্ৰিক হৈ থকা সৰু এখন পাৰ্ক, এখন সৰু ৰেষ্টুৰা, তাৰ কাৰণে গুজৰাটৰ পৰা পাৰ্টি এটা, এটা প্ৰতিষ্ঠান এটা অসমলৈ আহিবলৈ ৰঙা দলিচা কোনে পাৰি দিলে? গুজৰাটৰ এই প্ৰতিষ্ঠানটোক নিশ্চয় এই চৰকাৰখনৰ কোনোবা মন্ত্ৰী, বিষয়া, আমোলাই, কোনোবা মন্ত্ৰীয়ে নিশ্চয়কৈ তেওঁলোকক ইয়াত আমন্ত্ৰণ জনাইছে যে দীঘলী পুখুৰীৰ এই প্ৰতিষ্ঠান, দীঘলী পুখুৰীৰ এই কামখিনি তেওঁলোকক গতাবৰ কাৰণে। গতিকে আমি যিখিনি তথ্যৰ কথা কৈছোঁ, এই তথ্যখিনি আমি শুনিছিলোঁ যে চৰকাৰখনে এপদ এপদকৈ যে সম্পদবিলাক বহিৰাগত প্ৰতিষ্ঠানক গতাই আছে, দীঘলী পুখুৰীটো এইখন চৰকাৰে গুজৰাটৰ প্ৰতিষ্ঠানক গতাব বা বুলি এনেধৰণৰ খবৰ এটা পাই আমি বিভাগত যেতিয়া তথ্য জনাৰ অধিকাৰ আইনত অধীনত আমি তথ্য বিচাৰিলোঁ, তেতিয়া এই কথা আমি প্ৰমাণ পালোঁ যে ECHT কংগ্লোমেৰেট প্ৰাইভেট লিমিটেড নামৰ এই প্ৰতিষ্ঠানটোক, গুজৰাটৰ এই প্ৰতিষ্ঠানটোক অসম পৰ্যটন নিগম, অসম চৰকাৰৰ এই বিভাগটোৱে তেওঁলোকক 15 বছৰৰ কাৰণে গতাই দিলে। এতিয়া এই আমাৰ অসম চৰকাৰৰ বিভাগবোৰ ইমান অদক্ষ যে মাত্ৰ কেইখনমান নাও এই পৰ্যটন বিভাগটোৱে তাত চলাব পৰা নাই। আজি তাত তেওঁলোকৰ যি এখন ৰেষ্টুৰা আছে, সেই ৰেষ্টুৰাখন চলাবৰ কাৰণে গুজৰাটৰ পৰা প্ৰতিষ্ঠানৰ পৰা, গুজৰাটৰ পৰা তেওঁলোকে ব্যৱসায় ইয়াত আনিবলগীয়া হৈছে। গতিকে ইয়াত দেশ দেশকৈ থলুৱা যিসকল উদ্যোগী, থলুৱা উদ্যোগীসকলক ইয়াৰ পৰা বঞ্চিত কৰি বহিৰাগত প্ৰতিষ্ঠানক অসমলৈ ৰঙা দলিচা পাৰি দিয়া হৈছে, এই কথাটোৱে ইয়াত প্ৰমাণ হৈছে। এতিয়া কি হ'ব? এই দীঘলী পুখুৰীৰ লগততো আমাৰ সকলোৰে এটা সম্পৰ্ক আছে। আমি দল, সংগঠন সকলোৱে দীঘলী পুখুৰীলৈ লগত আমাৰ এটা সম্পৰ্ক থাকে। এই দীঘলী পুখুৰীত সাধাৰণতে মধ্যবিত্ত পৰিয়ালৰ লোকসকলৰ ল'ৰা ছোৱালী অৱসৰ বিনোদনৰ কাৰণে তাতে যায়, তাতে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকল যায়। কিন্তু আজি গুজৰাটৰ এই প্ৰতিষ্ঠানটোৱে লোৱাৰ পিছত নিশ্চয়কৈ এখন এখন ব্যয়বহুল, যিহেতুকে 30,00,000 টকা তেওঁলোকে জমা দিছে। গতিকে এই প্ৰতিষ্ঠান, এই দীঘলী পুখুৰীৰ ওচৰত আমাৰ যিটো এই আৱেগ, এই দীঘলী পুখুৰী গুৱাহাটীৰ যি টুকুৰা শীতল ঠাই, এই শীতল ঠাই টুকুৰাৰ এই যিটো আমেজ, এই শীতল ঠাই টুকুৰাৰ যিখিনি
নান্দনিক যেটো বিশ্ব এই বিশ্বটো এতিয়া আমি বা আমি এই পরিবেশটোৰ অনুভৱখিনি লবৰ কাৰণে এতিয়া গুজৰাটী এই কোনোবা ব্যৱসায়িক প্ৰতিষ্ঠানৰ অনুমতি লব লাগিব এইখন আজি যোৱা মাহৰ পৰা এই প্ৰতিষ্ঠানটো চৰকাৰে নিবিদাৰ নটিছ দিছিলে আপোনাৰ মে 23 2022 চনৰ 23 মে'ত নিবিদা দিছিলে এই নিবিদা অনুসৰি এইখন এতিয়া এই প্ৰতিষ্ঠানটোক দীঘলী পুখুৰীটোক এতিয়া গতাই দিলে আৰু তেওঁলোকে যোৱা মাহৰ পৰা তাতে হাতে কামে লৈছে লৈ ল'লে গুজৰাটৰ যিটো প্ৰতিষ্ঠান ইচি এংগ্ল'মেৰাট প্ৰাইভেট লিমিটেড তেওঁলোকে লৈ ল'লে এইটো তেওঁলোকক 30,12,000 টকা ফিক্সড ডিপ'জিট জমা দিব দিছে কোম্পানীটোক দিছে চিঠি দিছে তেওঁলোকে চিঠিখন আছে আমাৰ ওচৰত নহয় সেইখিনি এতিয়া টিকটৰ কথা কি হ'ব অন্যান্য কি কথা এই তথ্যখিনিতো আমাক দিয়া নাই বা তেওঁলোকে মান্থলি কিদৰে পইচা দিব কথাখিনি দিয়া নাই এতিয়া আমাৰ কথাটো হৈছে যে যিদৰে চৰকাৰৰ এটা বিভাগ এই বিভাগটোৱে এইটো পৰিচালনা কৰিব পৰা নাই ঠিক তেনেদৰে ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰ এটা খুলিছিলে সেইটো GMDৰ আণ্ডাৰত আছে যদিও GMDয়ে সেইটো নিজাকৈ পৰিচালনা কৰিব পৰা নাই সেইটো অন্য এটা এনেধৰণৰ প্ৰতিষ্ঠানক আমি জনাত পিৰামিড কনষ্ট্ৰাকশ্যন নামৰ এটা প্ৰতিষ্ঠানক সেই ব্ৰহ্মপুত্ৰ হেৰিটেজটো চলাবলৈ দি দিছে তাৰমানে আমাৰ যে এফালৰ পৰা ভাঙি ভাঙি এনেধৰণৰ অনুষ্ঠানবিলাক পতাৰ নামত যে অনুষ্ঠান ভাঙি আছে অনুষ্ঠান পাতি আছে এতিয়া শিলখাকুত এখন ৱাটাৰ পাৰ্ক বনাব বুলি শিলখাকুত উচ্ছেদ হৈ আছে গতিকে ভৱিষ্যতে হয়তো এই ৱাটাৰ পাৰ্কখনৰ নামত যি উচ্ছেদ চলি আছে এই ৱাটাৰ পাৰ্কখনো কোনোবা এনেধৰণৰ গুজৰাটী ব্যৱসায়িক গতাবৰ কাৰণে চৰকাৰখনে ব্যৱস্থা হাতত লৈছে সম্পদ গঢ়িব পৰা নাই এইখন চৰকাৰে সম্পদ গঢ়িব পৰা নাই ASTCৰ কথাটোতো আপোনালোকে জানেই ASTCত আজি কি হ'ল গতিকে এই জাতি মাটি ভেটি ৰক্ষা কৰাৰ এই চৰকাৰখনৰ দিনত গুৱাহাটীৰ মাজৰ দীঘলী পুখুৰীটো যে ৰক্ষা কৰিব পৰা নাই এইটো অতি দুৰ্ভাগ্যজনক আৰু জাতি মাটি ভেটি ৰক্ষা কৰাৰ নামত চৰকাৰখনৰ আচলতে কি স্বৰূপ এই স্বৰূপটো এই কাৰ্যৰ দ্বাৰাই ওলাই পৰিছে গতিকে আমাৰ সন্দেহ হৈছে যে এনেদৰে যদি এই চৰকাৰখন চলি থাকে তেতিয়াহ'লে অসমত এটাও ৰাজহুৱা অনুষ্ঠান আৰু বাছি নাথাকিব এপদ এপদকৈ সকলো বিকি সকলো অন্য বহিৰাগত প্ৰতিষ্ঠানক গতাই এপদ এপদকৈ এই প্ৰতি সম্পদসমূহ শেষ কৰি পেলাব এইখন BJP চৰকাৰে গতিকে আপোনালোকৰ আগত আমি এই তথ্যখিনি অৱগত কৰিলোঁ যে এইখন চৰকাৰে কিদৰে সাধাৰণ দীঘলী পুখুৰীটোকো এতিয়া গুজৰাটী পাৰ্টীৰ হাতত গতালে ধন্যবাদ যদি আপোনাৰ কিবা সুধিব লগা আছে তেতিয়াহ'লে ক'ব পাৰে